খালি ঘৰ শূন্য মন এইবোৰ দেউতাৰহে ডাইলগ ডাইলগ নহয় এইবোৰ মনৰ কথা তই দেখোন কিবা কথা থকা বুলি কৈছিলি মোক আৰ্জেণ্ট হে আৰ্জেণ্ট কথা ইমান দেৰি থাকে নেকি যদি ইমান দেৰি ধৰিয়ে ৰাখিব পাৰোঁ তেন্তে কি ডালনো আৰ্জেণ্ট কথা হ'ল এই বেছি মডাৰ্ণ চিন্তা কৰি বেছি প্ৰেক্টিকেল হ'বলৈ গৈ এই পৃথিৱীত মানৱ সন্তান কিয় লাগে জাতীয় প্ৰশ্নবিলাক তুমি নকৰিবা স্নেহ বন্ধন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30